নমস্কাৰ নাম্বাৰ সিস্টেমৰ নেক্সট টপিক ফ্ৰেকশনস ফ্ৰেকশনক ডিফাইন কৰা হয় ৰেশিও বিটুইন টু নাম্বাৰস ওকে আমি যদি দুটা নাম্বাৰ লৈ লো p আৰু নাম্বাৰ q সো এই দুটা নাম্বাৰৰ ৰেশিও কোৱা হ'ব ফ্ৰেকশন ওকে সো এটো p by q ফৰ্মত আছে ওকে আৰু q does not equal to 0 সো p কি হৈ যায় নিউমাৰেটৰ আৰু q হৈ যায় আমাৰ ডিনোমিনেটৰ ওকে সো আমি এটা বস্তু চাম এতিয়া আমি চাইছিলো ৰেশনাল নাম্বাৰ ওকে আৰু ফ্ৰেকশন এই দুটাৰ মাজত ডিফাৰেন্সটো কি ৰেশনাল নাম্বাৰটো আমি চাইছিলো যে এটো p by q ফৰ্মত থাকে ওকে ফ্ৰেকশনও p by q ফৰ্মত থাকে ওকে বাট ডিফাৰেন্সটো আহি যায় p, q কি হ'ব পাৰে ৰেশনাল নাম্বাৰ এটো হ'ব পাৰে ইন্টিজাৰ্স ওকে বাট ফ্ৰেকশনত p আৰু q ৰ ভ্যালু কি হ'ব পাৰে এটো হ'ব হোল নাম্বাৰ ওকে but yato q does not equal to 0 same yato q does not equal to 0 okay ধন্যবাদ